অখিল গগৈক আচলতে ডিসচাৰ্জ কৰা হ'ল, দুখমুক্ত কৰা হ'ল আৰু ৰাজ্য দলৰ কৰ্মকৰ্তা যিমান আছে, প্ৰতিনিধি যিমান আছে, সকলোৰে মুখত আচলতে উৎফুল্লিত হোৱা দেখা পোৱা গৈছে, হাঁহি দেখা পোৱা গৈছে। কি ক'ব? আজি মহামান্য আদালতে এটা ঐতিহাসিক ৰায় দিলে আৰু বিজেপি চৰকাৰে যে আক্ৰোশমূলকভাৱে বিজেপি চৰকাৰে অখিল গগৈ পোটাশালত আবদ্ধ কৰি ৰখা কৰিছিল, সেই তেওঁলোকৰ মনোবাঞ্ছা বাঞ্চাল কৰি দিলে। আৰু এটা কথা স্পষ্ট কথা যে এই বিজেপি চৰকাৰে ন্যায়ৰ দৰে যি সংস্থা, এই সংস্থাক যি ধৰণে ব্যৱহাৰ কৰিছিল, শেষত যি দেশৰ সাৰ্বভৌমত্বৰ ক্ষেত্ৰত প্ৰত্যাহ্বান অহা এই সংস্থা গঠন কৰা হৈছিল, আজি সেই ন্যায় পিছত অখিল গগৈ গৰু চোৰ, ছাগলী চোৰ, চুফাৰী চিণ্ডিকেট, হানি ট্ৰেপিঙৰ দৰে চাৰ্জ ফ্ৰেম কৰিব লগা হ'ল। অতি লজ্জাৰ বিষয়। আজি বিজেপিৰ এই সংস্থাবোৰ তেওঁলোকৰ বিৰোধী কণ্ঠক ৰুদ্ধ কৰাৰ কাৰণে যি পৰ্যায়লৈ অৱনমিত হ'ল, এই অতি লজ্জাৰ বিষয়। আৰু আমি কৈছো, এয়া কেৱল অখিল গগৈৰ পৰিয়াল নহয়, অসমৰ লাখ লাখ সংগ্ৰামী কণ্ঠৰ জয়, সংগ্ৰামী জনগণৰ। আৰু যিহেতু অখিল গগৈ খুব কম সময়ৰ ভিতৰতে আচলতে মুকলি আকাশত তলাত আহিব বুলি কৈছে, যে শিৱসাগৰ সমষ্টিবাসীৰ কাৰণে নিশ্চয়কৈ ভাল খবৰ। আৰু বিৰোধী যিহেতু বৰ্তমান সময়ত দেখা গৈছে যে বিৰোধী পক্ষই আচলতে বহুত আচলতে দুৰ্বল ভূমিকা পালন কৰিছে, তাৰ সমান্তৰালভাৱে অখিল গগৈৰ দৰে এটা কণ্ঠ যেতিয়া বিধানসভাত বিৰোধীৰ পক্ষ যেতিয়া পালন কৰিব, তেতিয়া কেনেকুৱা ধৰণৰ আচলতে হ'ব? আপোনালোকে দেখিছে অখিল গগৈ ডাঙৰীয়া কাৰাগাৰত থাকি আজি বিৰোধীৰ এজন মুখ্য ভূমিকা লৈছে। প্ৰতিটো মুহূৰ্তত তেওঁ কাৰাগাৰত থকাৰ পিছতো তেওঁ চিঠি লিখি পত্ৰ যোগে প্ৰতিটো ক্ষেত্ৰত শিৱসাগৰৰ সমস্যা তেওঁ উত্থাপন কৰিছে। সেয়া বিধানসভাত হওক, কাগজ জাগিৰোড কাগজ কলৰ ক্ষেত্ৰত ভাৰতৰ প্ৰধানমন্ত্ৰীকো তেওঁ পত্ৰ প্ৰেৰণ কৰিছে। অখিল গগৈ ডাঙৰীয়াই মুকলি আকাশৰ আগত ওপৰৰ তলত আহিলে আৰু বলিষ্ঠভাৱে বিৰোধীৰ ভূমিকা ল'ব আৰু ৰাইজৰ দল 2026ত প্ৰধান বিৰোধীৰ ভূমিকা ল'ব। আপোনালোকে দেখিছে যে আমি 8 মাহ কাল দিন জেলত আছিলো। অখিল গগৈ আজি 1.5 বছৰ দিন ধৰি জেলত আছিলে, কিন্তু এই ভুৱা গোচৰবিলাক জাপি দি, বিভিন্ন ধৰণে কায়দা কৌশল কৰি, বিভিন্ন ধৰণে ভুৱা গোচৰ, মনে সজা গোচৰ জাপি দি আচলতে অখিল গগৈ জনতাৰ পৰা, জনমানসৰ পৰা, জনতাৰ হৃদয়ৰ পৰা মুচি দিব বিচাৰিছিলে। কিন্তু দেশৰ সংবিধানে, দেশৰ গণতন্ত্ৰই, দেশৰ সাংবিধানিক প্ৰমূল্যই আজি ঘোষণা কৰি দিলে যে সেয়া যিয়ে নহওক, সেয়া নৰেন্দ্ৰ মোদীয়ে হওক, সেয়া অমিত শ্বাহে হওক, সেয়া হিমন্ত বিশ্ব শৰ্মাই হওক, সেয়া যিয়ে নহওক, কোনেও দেশৰ সংবিধানক পদদলিত কৰিব নোৱাৰে, দেশৰ গণতন্ত্ৰক ধ্বংস কৰিব নোৱাৰে আৰু দেশৰ গণতন্ত্ৰক ভূলুণ্ঠিত কৰিব নোৱাৰে। আজি যি ৰায়দান কৰিলে, এই ৰায়দানৰ কাৰণে আমাৰ সকলো এডভোকেট, আমাৰ শান্তনু বৰঠাকুৰক, কৃষ্ণ গগৈ, ৰাহুল হেমচুৱা, মনোজ দেউৰী, এওঁলোকক আমি ধন্যবাদ জ্ঞাপন কৰিছো। আমি NIA বিশেষ আদালতক আমি ধন্যবাদ জ্ঞাপন কৰিছো, যি এটা দম থকা এটা ৰায় দিছে, যি সাহসেৰে ৰায় দিছে, এয়া নজিৰবিহীন। আৰু আজি গোটেই ভাৰতৰ কাৰণে, গোটেই পৃথিৱীৰ কাৰণে ঐতিহাসিক দিন আৰু এটা ঐতিহাসিক জাজমেণ্ট যে মানুহৰ কাৰণে কাম কৰা মানুহক, জনতাৰ কাৰণে কাম কৰা মানুহক কোনো পধ্যেই কেতিয়াও জোৰ কৰি জেলত বন্দী কৰি ৰাখিব নোৱাৰে। এটা ঐতিহাসিক ৰায় দিছে। সেইকাৰণে আমি প্ৰথমে ন্যায়ালয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিচাৰপতিগৰাকী যিধৰণে আচলতে যিধৰণে গণতন্ত্ৰৰ ভৱিষ্যত যিধৰণে সেই ৰায়টো আচলতে এটা ঐতিহাসিক ৰায়। এই ঐতিহাসিক ৰায়বিলাক গণতন্ত্ৰৰ কাৰণে ভাল খবৰ, ন্যায়ালয়ৰ কাৰণে ভাল খবৰ, এটা ব্যতিক্ৰম এটা ৰায়বিলাক এই দিনটো এটা ঐতিহাসিক দিন হিচাপে চিহ্নিত হৈছে। আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। একেটা সময়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে আমাৰ কৰিলে আমাক ন্যায় প্ৰদান কৰিবলৈ সক্ষম হ'ল। শান্তনু বৰঠাকুৰ, অধিবক্তা শান্তনু বৰঠাকুৰ, অধিবক্তা কৃষ্ণ, অধিবক্তা ৰাহুল হেমচক, আমি এই সময়ত ধন্যবাদ জ্ঞাপন কৰিছোঁ। একেটা সময়তে ক'ব খুজিছোঁ যে এই চৰকাৰ আচলতে ফেচিষ্ট চৰকাৰ। এই চৰকাৰে অতি চক্ৰান্তমূলক আৰু অতি কৌশলগতভাৱে গ্ৰেপ্তাৰ কৰিব খুজিছিল যে জনতাৰ যাতে আমি জনতাৰ কণ্ঠ ৰোধ কৰিব খুজিছিল। আজি প্ৰমাণিত হ'ল, আজি ন্যায়ালয়ে প্ৰমাণিত হ'ল যে চক্ৰান্তমূলকভাৱে তেওঁলোকে গ্ৰেপ্তাৰ কৰি ৰাখিছে। অসমৰ ৰাইজক আমি এই মুহূৰ্তত এটা কথা ক'ব খুজিছোঁ যে আমি সদায় প্ৰতিশ্ৰুতিবদ্ধ হৈ আছোঁ, সংকল্পবদ্ধ হৈ আছোঁ যে আপোনালোকৰ হৈ, ৰাইজৰ হৈ, জনতাৰ হৈ সদায় মাত মাতি আমাৰ ওপৰত যিয়ে গোচৰ ৰুজু নকৰক লাগে, আমি সদায় প্ৰতিশ্ৰুতিবদ্ধ হৈ থাকিম। মানে দেখিছে কি আজি গোচৰ আমাৰ ওপৰত দি দিয়া হৈছে। আনকি ৰাখিবৰ কাৰণে যাতে কোনো ধৰণৰ তেওঁলোকৰ হাতত প্ৰমাণ নথকাৰ আছিলে, এডিশ্যনেল তেওঁলোকে চাৰ্জশ্বিট দিছিলে। আটাইতকৈ ভয়ংকৰভাৱে আমাক গৰু চিন্দিকেটৰ লগত জড়িত কৰিবৰ কাৰণে চেষ্টা কৰিছিল। হনি ট্ৰেপিঙৰ লগত জড়িত কৰিব কৈছিল, গোপন সাক্ষীৰ জৰিয়তে তেওঁলোকে সেইটো কৰিছিল। কিন্তু সেই সকলোবিলাক ন্যায়ালয়ে উৰি গুচি গ'ল। এতিয়া প্ৰমাণ কৰা আছে যে ন্যায়ালয়ে আচলতে এই গণতন্ত্ৰৰ যি সময়ত গণতন্ত্ৰ শেষ হৈ গৈছে, ধ্বংস হৈ গৈছে, সেই সময়ত এটা কিন্তু ৰোল প্লে কৰিলে, এটা ভূমিকা থাকিল। এইটো কিন্তু আমি সদায় মানিব লাগিব। সেইকাৰণে ঐতিহাসিক বুলি আমি কৈছোঁ। বিৰোধী হিচাপে যথেষ্ট দায়িত্ব কেইবা দশক ধৰি জনতাৰ পক্ষত মাত মাতি আছে। গতিকে মই ভাবোঁ বিৰোধী হিচাপে আৰু সৰব ভূমিকা গ্ৰহণ
গ্ৰহণ যে কৰিব এইটোতে আচলতে হিমন্ত বিশ্ব শৰ্মা শংকিত হৈ উঠিছিল মুখ্যমন্ত্ৰীগৰাকী শংকিত হৈ আছিল আৰু সেইকাৰণে যিকোনো প্ৰকাৰ যিকোনো কৌশল কৰি তেওঁক আচলতে দীৰ্ঘদিন কাৰাগাৰত আবদ্ধ কৰিব কাৰণে চেষ্টা কৰিছিল আজি হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱালৰ আজি চৰকাৰ কৰি দিছিল মই আপোনাক কথাটো কৈছোঁ আমি আছিলোঁ অখিল গগৈ বিৰোধী ভূমিকা জনতাৰ পক্ষত অগৌৰৱে আৰু জনতাৰ প্ৰকৃত ন্যায় পোৱা ভূমিকা গ্ৰহণ কৰিব পৰা জনতাৰ কণ্ঠ সদায় সীমিত হৈ থাকিব।